নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে ৰাজ্যখনৰ বাবে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আৰু এনে ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব এই মুহূৰ্তত জনাইছো আৰু ব্ৰেকিং নিউজ এছআই জুনমণি ৰাভাৰ মৃত্যু সন্দৰ্ভত চিবিআই তদন্ত অব্যাহত আছে নগাঁও সদৰ থানাৰ নিলম্বিত অসি মনোজ ৰাজবংশী বিতৰ্কিত এছআই আবাজ্যোতি ৰাভা ডিং থানাৰ তদানীন্তন অসি ৰাজা ইৰ্ষাদ আৰু গাড়ী চালক কনিষ্টবল অনিল ভূঞাক দ্বিতীয় দিনাও জেৰা অব্যাহত ৰাখিছে চিবিআইয়ে জুনমণি সন্দৰ্ভত ইটোৰ পিছত সিটো ডাঙৰ খবৰ পুৱাই ইজনৰ পিছত সিজনক জেৰা অব্যাহত ৰাখিছে চিবিআইয়ে আৰক্ষীৰ বাহন চালক অনিল ভূঞা প্ৰাক্তন অসি মনোজ ৰাজবংশীকো পুনৰ আজি জেৰা কৰিছে চিবিআইয়ে চিবিআইয়ে 4 ঘণ্টা ধৰি জেৰা চলাই আছে নগাঁও আৰক্ষী বিষয়াসকলক নতুনকৈ তলব কৰা হৈছে মৰিকলং থানাৰ আই চি মনোজ বৰুৱাক লৈ অহা হৈছে মৰিকলং থানাৰ কম্পিউটাৰ হ'ব যিকোনো মুহূৰ্তত জেৰাৰ সন্মুখীন হ'ব পাৰে এছ পি লীনা দলে এক ডাঙৰ খবৰ জনাইছো চিবিআইয়ে অব্যাহত ৰাখিছে এতিয়াও জুনমণি ৰাভাৰ কাণ্ডৰ হত্যাকাণ্ডৰ তদন্ত লীনা দলেকে ধৰি 3 বিষয়াক তলব কৰিছে চিবিআইয়ে চিবিআইৰ ডি আই জি লাভলী কাটিয়াৰৰ নেতৃত্বত অব্যাহত আছে 16 মে'ত ৰহস্যজনকভাৱে দুৰ্ঘটনাত পতিত হৈ মৃত্যু হোৱা আৰক্ষী উপ পৰিদৰ্শক জুনমণি ৰাভাৰ মৃত্যুৰ তদন্ত ইতিমধ্যে চিবিআইৰ এই দলটোৱে দুৰ্ঘটনাস্থলী পৰিদৰ্শন কৰাৰ লগতে নগাঁৱত উপস্থিত হৈ সমগ্ৰ ঘটনাৰ তদন্ত কৰি আছে উল্লেখ্য যে জুনমণি ৰাভাৰ পথ দুৰ্ঘটনাৰ খবৰ পোৱাৰ পাছতে নিশাই তদানীন্তন আৰক্ষী অধীক্ষক লীনা দলে আৰক্ষীৰ দললৈ এই আৱাসগৃহত অভিযান চলাই 2,00,000 টকা জব্দ কৰিছিল বুলি অভিযোগ উত্থাপন কৰিছিল জুনমণি ৰাভাৰ মাতৃয়ে সমান্তৰালকৈ সেই অভিযানৰ মাজতে তেওঁৰ ফোনৰ পৰা কল লিষ্ট ডিলিট কৰিছিল বুলিও কৈছিল ইফালে নগাঁৱত বাখৰ পাতি থকা চিবিআইৰ দলটোৱে এই গোচৰটোৰ সৈতে নাম সাঙুৰ খোৱা এজনৰ পাছত আন এজন আৰক্ষী বিষয়া তথা জোৱানক জেৰা চলাই আছে চিবিআইয়ে নগাঁও আৱৰ্ত ভৱনতে চিবিআইৰ দলটোৱে জেৰা চলাইছে আৰক্ষী বিষয়া ৰাজা ইৰ্ষাদ মনোজ ৰাজবংশী আবাজ্যোতি ৰাভাক উল্লেখ্য যে মনোজ ৰাজবংশী আছিল সদৰ থানাৰ ভাৰপ্ৰাপ্ত বিষয়া জুনমণি ৰাভা কাণ্ডৰ পাছতে তেওঁক নিলম্বন কৰা হৈছিল ইফালে আবাজ্যোতি ৰাভাক হেডকোৱাৰ্টাৰ ক্লজ কৰি ৰখা হৈছে অৱশ্যে চিবিআইয়ে এতিয়াও জেৰা চলোৱা নাই তদানীন্তন নগাঁও জিলাৰ আৰক্ষী অধীক্ষক লীনা দলে অতিৰিক্ত আৰক্ষী অধীক্ষক ৰূপজ্যোতি কলিতা ডি এছ পি ত্ৰিদীপ কুম্বাও অৱশ্যে এই 3 আৰক্ষী বিষয়াকে চিবিআইৰ দলটোৱে তলব কৰিছে পৰৱৰ্তী খবৰটো হৈছে অসমত আজমল সোমাব নোৱাৰে বিৰোধীত বিহাৰত খেলক আমাৰ আপত্তি নাই এইবাৰ মৌলানা বদৰুদ্দিন আজমলক লৈ এই মন্তব্য কৰিছে অসম প্ৰদেশ কংগ্ৰেছৰ উপ দলপতি ৰকিবুল হুছেইনে এইবাৰ কংগ্ৰেছৰ বিৰোধী দলত আজমলক সোমাবলৈ দিব নোৱাৰে বুলি বা সোমাব নোৱাৰে বুলি মন্তব্য কৰিছে ৰকিবুল হুছেইনে আন এটা খবৰ হৈছে ভাৰতৰ মুছলমানসকল ঔৰংজেবৰ বংশধৰ নহয় নাগপুৰৰ এখন জনসভাত উপস্থিত হৈ ঔৰংগাবাদৰ মাজাৰ আৰু ঔৰংগজেবৰ প্ৰসংগ উপ মুখ্যমন্ত্ৰীৰ মুখত এক গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত জনাইছো এফালে যদি কিছুমান নেতাৰ মুখত ঔৰংজেবৰ প্ৰসংগ ঔৰংজেবৰ বংশধৰ কথা উল্লেখ কৰে কিন্তু তেনে সময়তে ভাৰতৰ মুছলমানসকল ঔৰংজেবৰ বংশধৰ নহয় বুলি মন্তব্য কৰিছে নাগপুৰৰ এখন জনসভাত উপস্থিত হৈ ঔৰংগাবাদৰ মাজাৰ আৰু ঔৰংগজেবৰ প্ৰসংগ উপ মুখ্যমন্ত্ৰীৰ মুখত এইবাৰ শুনিবলৈ পোৱা গৈছে পৰৱৰ্তী খবৰটো হৈছে জে পি নাড্ডাৰ সভালৈ নোযোৱাৰ বাবে শিৱসাগৰত দম্পতীক নিৰ্মম প্ৰহাৰ বিজেপি কৰ্মীৰ দেওবাৰে শিৱসাগৰত বিজেপি দলৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাৰ ৰাজহুৱা সভাত অংশ নোলোৱাৰ বাবে এজন বিজেপি কৰ্মীয়ে এহাল দম্পতীক প্ৰহাৰ কৰাৰ অভিযোগ উত্থাপন হৈছে অসম আজি কোনটো দিশলৈ গতি কৰিছে হিমন্ত বিশ্ব শৰ্মাই এতিয়া অসমখনক কোনটো দিশলৈ লৈ যাব বিচাৰিছে হিমন্ত বিশ্ব শৰ্মাৰ নেতা কৰ্মীয়ে অসমখনক কোনটো দিশলৈ লৈ যাব বিচাৰিছে ইয়াই এক ডাঙৰ প্ৰশ্ন যোৱাকালি এখন ৰাজহুৱা সভা অনুষ্ঠিত কৰা হৈছিল শিৱসাগৰ জিলাৰ গৌৰীসাগৰ অঞ্চলত বিজেপি কৰ্মীজনে দম্পতীহালক প্ৰসাৰ কৰাৰ ঘটনা সংঘটিত হৈছে অভিযুক্ত বিজেপি কৰ্মীগৰাকীৰ নাম অংশুমান বৰা
আনহাতে ভুক্তভোগী পতি পতি পত্নী দুগৰাকী হৈছে তামাস চাংমাই আৰু পূর্ণিমা চাংমাই। বিজেপি কর্মীগৰাকীৰ আক্ৰমণত গুৰুতৰভাৱে আহত হৈছে দম্পতীহাত। চিকিৎসাৰ বাবে শিৱসাগৰ অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। বিজেপি কৰ্মীগৰাকীয়ে প্ৰহাৰ কৰাৰ অভিযোগত ভুক্তভোগী দম্পতীয়ে এখন এজাহাৰ দাখিল কৰিছে। আজি সাংবাদিকৰ সৈতে হোৱা এক সাক্ষাৎকাৰত ভুক্তভোগী স্বামীয়ে কৈছে যে যোৱাকালি জে পি নাড্ডাৰ সভাত অংশগ্ৰহণ নকৰাৰ বাবে অসুমানে মোৰ পত্নী আৰু মোক প্ৰহাৰ কৰিছে। তেওঁ কয়, মই আৰু মোৰ পত্নী দৈনিক মজুৰি কৰা মানুহ, আমি যদি সভাত অংশগ্ৰহণৰ বাবে যাওঁ তেন্তে আমাক কোনে খুৱাব, এই মন্তব্য কৰিছে। কিন্তু বিজেপিৰ পালি নেতাই এবাৰ জে পি নাড্ডাৰ সভালৈ নোযোৱাৰ বাবে এইদৰে দম্পতীহালক আক্ৰমণ কৰা পৰিলক্ষিত হৈছে। গতিকে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে তেওঁৰ এই পালি নেতাক লৈ এই পালি নেতাৰ বিৰুদ্ধে কি ব্যৱস্থা গ্ৰহণ কৰে সেয়া সময়তহে লক্ষণীয় হ'ব। এইখন ভাৰতবৰ্ষত, এইখন অসমত প্ৰত্যেকজন মানুহৰ অধিকাৰ আছে। গতিকে এজন মানুহ কোনো এটা ৰাজনৈতিক দলত নোযোৱাৰ বাবে এনেধৰণে আক্ৰমণ কৰিব পাৰেনে? গতিকে অসমৰ ৰাজনৈতিক, ভাৰতবৰ্ষৰ ৰাজনীতি আজি কোনটো দিশলৈ গতি কৰিছে এবাৰ ভাবক আপোনালোকে।